ইচ্ছাশক্ত হৈ ৰাজপথত প্ৰহাৰ ৰেপিড চালকক। দিশপুৰ আৰক্ষীৰ জালত তিনি অভিযুক্ত, জব্দ কৰিলে ঘটনাত ব্যৱহৃত এখন বাহনো। সুৰাসক্ত হৈ নিশা ৰাজপথত গুণ্ডাগিৰি কৰি দিশপুৰ আৰক্ষীৰ জালত পৰিল তিনি অভিযুক্ত। বৃহস্পতিবাৰে নিশা গণেশগুৰিৰ বাছ আস্থানৰ সমীপত দীপজ্যোতি ঠাকুৰীয়া নামৰ এজন ৰেপিড চালকক নিৰ্মমভাৱে প্ৰহাৰ কৰিছিল। ঘটনাক লৈ দিশপুৰ থানাত ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ। সেই এজাহাৰৰ ভিত্তিতেই দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হেগেৰাবাৰীৰ লিচুবাগানৰ ৰবীন দাস, হাউচিং কলনীৰ ৰোহিত শ্বাহ আৰু পাব্লিক হেলথৰ সুৰেন্দ্ৰ চৌধুৰীক। ইয়াৰে ৰবীন দাস আছিল অট' চালক। ঘটনাৰ সময়ত ব্যৱহাৰ কৰা অট'খনো জব্দ কৰিছে আৰক্ষীয়ে। 200 টকাৰ বাবেই দীপজ্যোতিক প্ৰহাৰ কৰিছিল তিনি অভিযুক্তই। গুৱাহাটীৰ পৰা বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।